কলচেণ্টাৰৰ আবেলিটো মোৰ বাবে বৰ ৰোমান্টিক। পাণ দোকানৰ কাষৰ এচুকত এটা চিগাৰেট জ্বলি জ্বলি শেষ হয় কাৰোবাৰ অপেক্ষাত। তুমি অহা বগা চুৰিদাৰৰ লগত মুগা বৰণীয়া জেকেটটো পিন্ধি, হাতত তোমাৰ টিফিনৰ বক্সটো। তুমি গুচি যোৱাৰ লগে লগেই মই দোকানৰ ফ্ৰিজৰ আইনাখনত নিজকে চাওঁ, মিলোনে বাৰু তোমাৰ লগত? তোমাৰ দুচকুৰ কাজলত মই বৰ বেয়াকৈ ডুব যাওঁ। আহত হৈছোঁ, কলা ডাৱৰ হৈ বৰষুণৰ সৃষ্টি কৰিছে মোৰ বুকুত। মইতো ভিজিছোৱেই, মোক আৰু কিমান ভিজাবা? তোমাৰ দীঘল চুলিতাৰিয়ে মোক ধুমুহা হৈ উৰুৱাই লৈ গৈছে প্ৰেমৰ চাৰিআলিটোলৈ। আৰু তোমাৰ হাঁহিটোৱে মোলৈ বাৰে বাৰে চুটন চাই তৰা দেশ দিয়ে। তুমি মোক অঘৰী কৰিলা, মোৰ নিজৰ মাজতেই মই মোক বিচাৰি নোপোৱা হৈছোঁ এতিয়া। সুপ্ৰভাত আৰু শুভৰাত্ৰি SMS মোৰ বাবে এতিয়া এটা অচিনাকি শব্দ। কাৰণ মইতো শুইয়ে আছোঁ কাৰোবাৰ সপোনত ডুবকৈ। সপোনবোৰক লৈ যেন ব্যস্ততাৰে পাৰ কৰি আছোঁ ঠাণ্ডাৰ ৰাতিকেইটা। কেতিয়াবা আহিলে চাই যাবা, মই যে কিমানবাৰ ভাল পাই পেলাইছোঁ তোমাক। চাই যাবা আহি মোৰ প্ৰেমৰ মিউজিয়ামটো, সযতনে ৰাখি থৈছোঁ তোমাৰ প্ৰতিটো স্মৃতি। তুমি যেতিয়া কল লোৱা মোৰ ভয় হয়, জানোচা প্ৰেমত পৰে কাষ্টমাৰজন। কাৰণ তেওঁতো নাজানে তুমি কিমান ধুনীয়া। বহুতৰ প্ৰব্লেম ছল্ভ কৰিছা তুমি এই 7 মাহত। মোৰ কলটো কেতিয়া ল'বা, কেতিয়া পাঞ্চ কৰিবা তোমাৰ হৃদয়ৰ NCRMত? ট্ৰেনজেকশ্যন হিষ্টৰীটো নাচাবা মোৰ, কিমানৰ যে প্ৰেমত পৰিছোঁ মই। বেলেঞ্চটো নাচাবা, 30 টকাৰ ওপৰত ৰিচাৰ্জেই নকৰোঁ। ভেলিউ এডেড ছাৰ্ভিচ কিমানবাৰ যে ডিএক্টিভেট কৰিছোঁ বেলেঞ্চ কটাৰ ভয়ত। বোনাছ বেলেঞ্চ নাই, কাৰোবাৰ ক্ৰেডিটত জীয়াই আছোঁ মই। প্ৰমোচনেল স্কিমটো মোৰ বাবে এটা ইম'চনেল স্কিম। অল ৰিকুৱেষ্টটো চাবা, কিমানবাৰ যে ৰিকুৱেষ্ট দিছোঁ এতিয়ালৈকে কাৰোৰ পৰা এনচাৰেই পোৱা নাই। কল হিষ্ট্ৰীত তোমাৰেই নাম্বাৰ পাবা 0 ডিউৰেশ্যনৰ। কিমানবাৰ যে নাম্বাৰ ডায়েল কৰিছোঁ মই তোমাক কম বুলি মনত সাঁচি ৰখা কথাষাৰ ক'বলৈ, কিন্তু ক'ব পৰা নাই আজিলৈ। জানোচা ভয় হয় তুমি মোলৈ নোচোৱা। তুমিও হয়তো কাৰোবাক লৈ সপোন ৰচা। নাজানো কিমানবাৰ প্ৰেমিক আছে তোমাৰ অফিচ আৰু অফিচৰ বাহিৰত। মোৰ দৰে কিমানেই বা কবিতা লিখে তোমাৰ দুচকুৰ প্ৰেমত পৰি। আহিবা কেতিয়াবা যদি পাৰা মোৰ সপোনলৈ, একেলগে বহি একাপ কফি খাম। অচিনাকি ভৱিষ্যতৰ বাবে, তোমাৰ আৰু মোৰ বাবে। নহয়তো লিখিম মই অকলেই তোমাৰ আৰু তোমাৰ আপোনজনলৈ এটা বিষাদৰ কবিতা, যিটো মই হাঁহি হাঁহি গাই শুনাম তোমাক। কাৰণ তুমি যিহেতু দুখৰ ভাষা বুজি নোপোৱা।